চয়নিকা সাংস্কৃতিক একাডেমীৰ উদ্যোগত, লগতে আমাৰ সহযোগত আছিলে দৰিকণা সাংস্কৃতিক গোষ্ঠী। আমি যিহেতু বহুত গৰম হয়, এইবাবে গৰম বন্ধৰ শেষৰ ফালে চয়নিকা সাংস্কৃতিক একাডেমীৰ চৰ্চা য'ত হয়, নৃত্য চৰ্চা য'ত হয়, তাতে এটি চাৰিদিনীয়া লোক সংস্কৃতিৰ আখৰা টাইপকে আমি আৰম্ভ কৰিছিলোঁ চাৰিদিন, য'ত নাটকো আমি দুদিন কৰিলোঁ। দুদিনতো নাটক শিকা নহয়, কিন্তু দুদিনত নাটকৰ কিছু এটি আভাস ছাত্ৰ ছাত্ৰীৰ মাজত দিবলৈ চেষ্টা কৰিছিলোঁ। আৰু তাত আমন্ত্ৰণ কৰিছিলোঁ কুমাৰেশ দত্তদা, লগতে আমাৰ জিঅ' অনিবাণ দাস, আমাৰ লগত আছে দীপেন গগৈ দা, লগতে হৰেণ ৰাজবংশী ছাৰ বিহুৰ বিশেষজ্ঞ, লগতে বিহুৰ বিচাৰক দীপেন গগৈ ছাৰ লখিমপুৰৰ। আটাইখিনিয়ে আমি গ্ৰীষ্মকালীন লোক সংস্কৃতিৰ চাৰিদিনা এটি আখৰা কৰিছোঁ, আৰু ইয়াত 70তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। ইয়াত বিশেষকৈ বিহু নাচ, সৃষ্টিশীল নৃত্য, অভিনয় কলা আদি বিভিন্ন দিশৰ ওপৰত ইয়াত প্ৰশিক্ষণ দিয়া হয় এই আখৰাগৃহত। আৰু খুব সুন্দৰভাৱে ল'ৰা ছোৱালীসকলক কি ধৰণে আমি এই লোক সংস্কৃতি হওক বা আমাৰ যিবোৰ সৃষ্টিশীল নৃত্য আছে বা অভিনয় কলা আছে, এইবোৰ কি ধৰণে আয়ত্ব কৰিব পাৰি, বিশিষ্ট আমাৰ যিসকল সমল ব্যক্তি আছে সেইসকলক ইয়ালৈ আমন্ত্ৰণ কৰি আনি আমাৰ এই গোটেই কৰ্মশালাখন আমি সাফল্যমণ্ডিত কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু এই চাৰিদিনীয়া কৰ্মশালাত তেওঁলোকে যথেষ্ট তেওঁলোকৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰিছে। আৰু এইলৈ আমাৰ যিসকল অভিভাৱকে আমাৰ ইয়াত আজি অংশগ্ৰহণ কৰিলে এই যোৱা বিগত চাৰিটা দিনৰ কাৰ্যসূচীত, তেওঁলোক আটাইলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। দৰিকণা গোষ্ঠী অসমৰ লগতে আমাৰ চয়নিকা কালচাৰেল একাডেমীৰ মাননীয় অধ্যক্ষা আটাইলৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিসকলে ল'ৰা ছোৱালী ইয়াতে প্ৰশিক্ষণ লৈ আছে বা কলা সংস্কৃতিৰ প্ৰতি যি আমাৰ এটা ব্যৱস্থা এতিয়া গ্ৰীষ্মকালীন চলি আছে, সেইটোৰ কাৰণে বহুত ধন্যবাদ জনাইছোঁ। কাৰণ আমাৰ কণ শিশুসকল আজিকালি মোবাইলৰ প্ৰতি আসক্ত হৈছে, সেইসকলৰ পৰা দূৰত ৰাখিবলৈ আৰু নিজৰ কলা সংস্কৃতিৰ লগত পৰিচয় কৰি দিব আৰু যি এক প্ৰয়াস কৰা হৈছে বিভিন্ন ঠাইত যি গ্ৰীষ্মকালীন এনেকুৱা ধৰণৰ প্ৰশিক্ষণ দি থকা হৈছে, সেইসকলৰ সৈতে আমাৰ আজি যি চয়নিকা কালচাৰেল গ্ৰুপৰ এই অনুষ্ঠানত উপস্থিত সঁচাই নিজকে ধন্য মানিছোঁ যি এই প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে ইয়াতে সুন্দৰভাৱে তেখেতসকলৰ প্ৰশিক্ষণ সমাপ্ত কৰি প্ৰদৰ্শন কৰি আছে।